এয়া চন্দন দাহত আহি পাই গ'লি Just wish you knew. So আজি গৈ আছোঁ অকণমান ৱেইট লিফটিং টাইপৰ অলপ কিবা কিবি দেখাব গৈ আছোঁ অলৰেডি চামলৈ যদি সি গম পালে আছে ক'ত কেনেকৈ কি হ'ব গৈ আছে তথাপিও ভিডিঅ'টো চাই যোৱা আৰু গোটেইখিনি ভালকৈ দেখিব পাবা আৰু আমাৰ শান্তনু দাহত আহি আছে যিটো মই আগতে জিম গৈ আছিলোঁ APM তাতে শান্তনু দাই কালি ফোন কৰিলে কথাখিনি ক'লে আহি আছে তো এতিয়া ফাৰ্ষ্টত মানে মই বাইক নিনিওঁ আজি গাড়ী লৈ মানে তেওঁলোকে গাড়ী লৈ আহিছে গাড়ীতে যাম তো এতিয়া শান্তনু দাহত পাই লৈছোঁ তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ মিষ্টাৰ এণ্ড মিছেছ যোৰহাট NCP 2022 লৈ আৰু অৰ্গেনাইজ কৰিছে যিটো ইউনিক ইউনিচেক্স জিমৰ যোৰহাটৰ তৰফৰ পৰা আৰু মানে কি হৈছে বিকি আহিছে ডি জিমৰ তৰফৰ পৰা বিকি আহিছে চ' বিকিৰ লগত মই যাওঁ মানে অলপ দেখাব মেলিব চেষ্টা কৰিম কেনেকৈ কি কৰিব লাগে মেন ফিজিকত মানে কেনেকৈ হয় কম্পিটিশ্যনবোৰ আৰু বিকি আহিছে মানে ডি জিমৰ তৰফৰ পৰা আৰু ডি জিমৰ মেইন হেড কোচ হৈছে আমাৰ শান্তনু দা চ' এতিয়া ভিডিঅ' তোমালোকে দেখিবলৈ পাবে শান্তনু দাক আৰু বাকী কি ক'ত হ'ব কেনেকৈ হ'ব শান্তনু দাই গোটেইখিনি কথা ক'ব আৰু ময়ো দেখাব চেষ্টা কৰিম যিমানখিনি পাৰোঁ এয়া শান্তনু দাহত আহি পাই গ'লি অঁ এইখন মানে ফাৰ্ষ্ট টাইম পাতিছে এইবাৰ আচ্ছা ইয়াক ফিটনেছত খেলা মূল্য লৈ আহিলোঁ অঁ বঢ়িয়া এইখন তোমাৰ লাগে চ' এয়া আমাৰ শান্তনু দাহত আহি পাই গ'লি এয়া হাই কেনেকুৱা খবৰ খাতি ভাল আছোঁ আৰু দেই অকণমান দেৰি লাগিলে তাকে আজি তাকে খেল আছে তো খেললৈ গৈ আছোঁ বাকী কিমান ক'ত কি হয় দেখাই গৈ আছোঁ আৰু এইফালেও আছে দাদাকেইজনৰ লগত আৰু এজনে আমাৰ চলাই আছে য়েছ জেগা পাই লওঁ তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ তো সবৰে কলেজৰ ওচৰত পালোহি আৰু আমাৰ শান্তনু দা আছে ইয়াত এনেই আমি কি কৰিবলৈ আহিছোঁ এতিয়া অকণমান কৈ দিয়া আমি আজি খেল আছে মিষ্টাৰ যোৰহাট NPC মিষ্টাৰ যোৰহাট বুলি এখন ফাৰ্ষ্ট টাইম হৈছে ইয়াত তো যোৰহাটটো প্ৰথমবাৰৰ কাৰণে হৈছে তো তাতে আহিছোঁ মই এজন লৈ আহিছোঁ ল'ৰা এজন খেলাবৰ কাৰণে দেখিবলৈ পাবাই সেয়া বিকি বৰুৱা হয় তো তাক অলপ ৰেষ্টত ৰাখিছোঁ এতিয়া তো আমি অলপ গ্ল'ভছ নিবৰ কাৰণে ওলাই আহিছোঁ চ' বাকী সি এতিয়া কি হ'ব ইয়াত মানে কি হ'ব সেইটো কৈ ইয়াত তোমাৰ ফিটনেছ হ'ব মেন ফিজিক আৰু বডি বিল্ডিং হ'ব আৰু ওমেন ফিজিকো হ'ব মজা চ' বঢ়িয়া অকণমান চাবলৈ পাবা মানে কি আৰু যিমানটো পাৰোঁ অলপ দেখাব চেষ্টা কৰিম দৃশ্যবোৰ বাকী এইফালে অকণ ওলাই আহিছোঁ এতিয়া আৰু ফিচাৰীবোৰ যদি দেখা পাওঁ কেমেৰা যদি ঢুকি পায় তেতিয়াহ'লে দেখাম ফিচাৰীবোৰ ইয়াত অঁ ক'ৰবাত বহি দিলে চ' এতিয়া আৰু বেছি দেৰি নাই আৰু এইফালে অকণমান ৱাৰ্ম আপ কৰি আছে চ' ৱাৰ্ম আপ চোৱা তাৰপিছত আৰু বাকীখিনি প্ৰচিজৰ কি ক'ত আছে এফালৰ পৰা চাই যোৱা আৰু
সো মোক কালি ভিডিঅ'টো শেষ কৰা নহ'ল মানে বহুত ৰাতি হৈ আছিলে আৰু তাতে মানে বহুত ৰাতি হোৱা নাছিলে মোৰ দেৰি হৈ আছিলে আৰু মোৰ ভাগৰ লাগি আছিলে চ' এতিয়া কথাটো হৈছে যে মেন ফিজিকত মানে মিষ্টাৰ যোৰহাট জুনিয়ৰ মিষ্টাৰ যোৰহাট হৈছে আমাৰ বিকি বৰুৱা আমাৰ ডিজিমৰ তৰফৰ পৰা আহিছিলে যিটো মই অলৰেডি কৈছিলোঁ আগত আৰু বাকী তাৰ এদিন গৈ পিনি নিজে মই ডিজিমত গৈ বাকী গোটেইখিনি বস্তু দেখাম তাত কি কেনেকৈ কি ক'ত কৰিব লাগে বাকী কণ্টেক্ট ডিটেইলছবোৰ দিয়া থাকিব ডেছক্ৰিপশ্যনত তো তোমালোকে যদি বিচাৰা তাত আমাৰ চন্দনদাৰ লগত কণ্টেক্ট কৰিব পাৰা তো মই আহি বৰ্তমান পাই গ'লোঁ আমাৰ কাৰ্ছ পৰা মানে বাইক য'ত থৈ গৈছিলোঁ আৰু মানে এনেকুৱা ঠাণ্ডা লাগিছিলে হাফ চাৰ্টটো পিন্ধি আহিছিলোঁ অথনি বাকী আমাৰ চন্দনদাৰ লগত গৈছিলোঁ আৰু বিকি আমাৰ ফাৰ্ষ্ট চলিয়াত বাকী এতিয়া মোৰ মানে বহুত দেৰি হৈ আছে একদম সঁচা কথা ক'ব গ'লে চ' মই ক্লিপকেইটা দিলোঁ অলৰেডি চালাই চিনেমেটিক টাইপত কেনেকুৱা পালা তাত জনাবা আৰু তোমালোকে কেনেকুৱা পাইছা এই ভিডিঅ'বোৰ মানে নতুন এনেকৈ কণ্টেণ্ট লৈ পিনে ভিডিঅ'বোৰ বনাই মই এতিয়া বাকী এতিয়া মোৰ এঠাইত দেৰি হৈ আছে মানে আকৌ যাবগৈ লাগে চ' সেইটোতো বাৰু ভিডিঅ' নবনাব সেইটো টেনশ্যন নাই তাত বেছি খালি মোৰ এতিয়া সঁচা কথা ক'বলৈ ন যথেষ্ট দেৰি হৈছে এতিয়া কেইটা বাজিলে এয়া 9:30 হৈ গ'ল ইয়াতে মই 6টা বজাত যোৱা মানুহ এতিয়া 9:30 হৈ গ'ল ইয়াতে নাই মোৰ মানে বেয়া পাবি হ'ব নহ'লে মানে মোৰ কি ক'ম আৰু চন্দনদা জিমলৈ এদিন যাম টিয়কত আছে জিম মই নাম চাম সুধিব নহ'ল বাকী একো নাই আৰু মই যাম এদিন তাত গৈ ধুনীয়াকৈ দেখাম মেলিম কি ক'ত আছে কেনেকৈ কি কৰিব লাগে দাম চাম বা গোটেই বস্তুবোৰ দেখাম চ' আজি ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ' লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় অসম